semua nomaska aku suka gua zunyo kokokok boleh sile kuskai ahi koman bohil su au pasale de kisine mu gete mane dhano bosta tu bosta ha ho kane gete bainate tu ji ase ei pne laru ki kese sa kusun pepa keta failon bhai dis au aji mon tu okoman bhal lagi ase bahut dino murot mane khodai tu okon kon bhal beya tu sobo thake han halo aji okon besike bhal lagise ki kane hetu moi nokong apunaluke video tu sai thakibo tetia gom pabo aji mu kele iman mane mukor hahi ulai gose a sobo hobo mo kotha tu jetia janam tetia poitek dhor soalnya, mana buai hol gitu ya, buai ya, mana bahal pabo, kira nih itu mau koi gus, ekte bay koi sih, kalau dikisone ya, kata, ini tuh dikisone, kita ke, mana, dana aku ndias, aku man buhi lus, aku hatkun, yo, bahal lagi gus, বেজি দিও হাৰ গম পালো বেজি দিয়া পাছত অকণমান খোজ কাঢ়ি দিছোঁ সদায়তো মনে মনে কাওঁ তথাপিও কাঢ়িলে বেছিকৈ ভাল তেতিয়া মানে বেমাৰটোৱে নহয় ঠাণ্ডা কেনেকৈ একেবাৰে আৰু আজি স্পেচিয়েল মানে কি ন এয়া এইখিনি মাছ আনিলে মানুহজনে চিলভাৰ কট কটাকে আৰু কথাখিনি আপোনালোকক জনাই দিওঁ কি কাৰণে ইমানখিনি মাছ কটা আৰু এইপিনে হ'ল হ'ল মাছ যিহেতু এক কেজি অকণ বেছিকৈ আছে বুলিছে জঁপিয়াই ফুৰিছে মই আকৌ জীয়া বুলি নাজানিছিলোঁ তথাপিও আপোনালোকক অকণ দেখুৱালোঁ আজি স্পেচিয়েল মানে বনোৱাটো পাওঁ নাওঁ নাজানো দেখাবলৈ কি কয় মা আহি আছে মানে মা পাবহি আৰু বেছি দিন নাই সোনকালে ৰাতিপুৱা 6টাত আহা 10টামানত পাব সেইকাৰণে মই যোগাৰ কৰি থৈ দিছোঁ আপোনালোকক দেখুৱালোঁ অকণমান এইখিনি চিবল কাৰ্ড কটাকে চাই লওক ভিডিঅ'টো সকলোকে চাব এতিয়া মই আমি মাইকী মানুহৰ মাহে মাহে কিবা এটা দি মানে গোট এটা খোলোঁ তাতলৈকে আহিছোঁ লগতে ভিডিঅ' অকণ কৰি ল'লোঁ আজি আৰু মাছকেইটা যে দেখালোঁ চিবাৰ কাজ কটাকে আকৌ সেই কি কয় শল মাছ বনোৱা মেলা নেদেখালোঁ মায়ে বনালে খালে মই এতিয়া খদৰকৈ আহি আছোঁ আপোনালোকক অকণ দেখুৱাই ল'ম বোলো আপোনালোকক দেখুৱালোঁ যে মাছখিনি অনা তাৰপাছত হ'ল মাছ বনাই মেলি দেখাব একেবাৰে নোৱাৰিলোঁ কি কৰিম কৈ দিওঁ মা আহিছে সেইকাৰণে কথা লেকচাৰ আৰু ইমান দিনৰ মূৰত 8 মাহ পাছত আহিছে সেইকাৰণে মনটো ভাল ভিডিঅ' চিডিঅ' একেবাৰে বোলো কেইদিনমান অকণমান নবনাওঁ আৰু মাৰ লগতে ব্যস্ততা থাকোঁ যিহেতু মা বেছিদিন থাকিব নোৱাৰে আগত যিহেতু কিবা এটা অসুবিধা হ'লে থাকিব আৰু এমাহমান এতিয়া যিহেতু একো আমাৰ অসুবিধা নাই হোৱা সেইকাৰণে এসপ্তাহমান থাকি যাব সেইকাৰণে তথাপিও আজি অকণমান দেখুৱালোঁ আৰু কি কয় ন ভাতটো কথা যে ন ভাতটো আপোনালোকে ভিডিঅ' যিসকলে মোৰ ভিউৰ প্ৰথমৰপৰা চাই আছে জানিব মই যে ন খাবলৈ মানে ননো কিয় নতুন ভাত ধৰ শুকালোঁ কুটালোঁ ন ভাত বুলি নিচিনা খাম আমি ভাবিলোঁ যিহেতু মা আহি আছে সেইকাৰণে নাই খোৱা অকল আমি দুইটাইনো কিনো খাম কিবা এটা এনেকৈ ভাল লাগে আৰু ডাঙৰ কোনোবা এটা লগত যদি নতুন ভাত যদি খোৱা হয় লগে একেভাগে এসাঁজ সেই মাহ অহাৰ পাছত আজি হ'ল সোমবাৰ খালোঁ খোৱাকণো দেখুওৱা নহ'ল দেখিলে আপোনালোকে মই যে বাহিৰলৈ গোটৰ কামত যে যোৱা মানে তাৰ আগত মই মাক দি দিলোঁ আৰু ভিডিঅ' কৰিবলৈ পাহৰিয়ে থাকিলোঁ মাৰ লগত খৰকৈ গ'লোঁ আহি মই নাহোঁতে আকৌ এওঁ আমাৰ মায়ে বাঢ়ি দিলে খালে ন মানে আমাৰ লগতে খাবলৈ নহ'ল তাৰপাছত মই খালোঁ মানে ভাগে ভাগে তথাপিও মানে নতুন চাউলটো আজি খোৱা হ'ল ফাইনেলি ন ভাত বুলি মানে এনেকৈ মানে কৈ আপোনালোকক দেখুৱাও নহ'ল এতিয়া হ'ল ৰাতি কি কয় মই ভাত অকণ বনাবলৈ লৈছোঁ যিহেতু দুপৰীয়াৰ মাছ আছেই
ভাত অকণ বনাই লওঁ আৰু ভিডিঅ'টো বলো মই আপোনালোকক কওঁ যিহেতু মা আহিছে মা ভিডিঅ'ত মানে কাইলৈ মা ভিডিঅ'ত দেখাম আৰু যদি পাওঁ তথাপিও দেখুৱাম যিসকলে জানে সেইটো জানে মোৰ মা ঘৰ ক'ত বা ক'ৰপৰা আহিছে কিন্তু মোৰ নতুন ভিউৱাৰ বা যি নতুন ছাবস্ক্ৰাইবসকলে নাজানিব পাৰে সেই আহিছে ভাল লাগিছে সেইকাৰণে মনটো বহুত ভাল যিমান বেয়া থাকিলেও ঘৰৰপৰা আলহী হওক ঘৰৰপৰা কোনোবা আহিলে মনটো কিমান ভাল লাগে প্ৰত্যেক ছোৱালীয়ে নহয়নে বিয়া পতাৰ পাছত যাবলৈ বুলি চিন্তা ভাবিলে মানে মায়ে যদি যামগৈ বুলি কয় মনটো বহুত বেয়া লাগে তাৰ মাজতো ধৈৰ্য ধৰি বিয়াখন সোমালোঁ যেতিয়া মানুহজনৰ ঘৰতে থাকিব লাগিব সেয়ে বুলি ভাবি কেতিয়াবা মনটো বেয়া লাগে কেলেনো বিয়াখন সোমালোঁ সেনেকৈ কিবা এটা চিন্তা লাগে যি কি নহওক জীৱনত বিয়া কৰা নিয়ম কৰিছোঁ আহিছোঁ মাক অকণমান যিমান পাৰে দেখাম আহিবলৈ মন নকৰে মায়ক কিনো কৰিছে বুলি আৰু তথাপি মই অকণ দেখালোঁ ভাতটোৱে পাতিম আৰু সেইকাৰণে বোলো কথাষাৰ অকণমান জনা আশা কৰিছোঁ যিসকলে মোৰ ভিডিঅ'টো চাই বুজি পাব ভিডিঅ'টো ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব নতুন যদি প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব নতুন নতুন ভিডিঅ'লৈ আনিবলৈ চেষ্টা কৰিম চুলিখিনি কাটিলে যে ইমানকণ এনেকৈ চুই চুই কিবা এটা ভাল লাগিছে মানে সেইকাৰণে কিবা এটা কথা ইফালক মেলা যে চলি আছে আমি যে সেইদিনা আপোনালোকক অকণমান দেখুৱালোঁ আজি হ'ল কি কয় 10 জানুৱাৰী দেখাব গৈছিলোঁ মাক অকণমান চালোঁ এঘণ্টামান সেনেকৈ কৰি মেলি আহিলোঁ কিনো দেখাম সেইদিনা ভিডিঅ'ত দেখালোঁ যেতিয়া সেই মাক আজি লৈ গ'লেও নেদেখুৱালোঁ ইমানটোৱে আজিলৈ আহিছোঁ নতুন এতিয়া ভিডিঅ'লৈ পুনৰ লগ পাম বাই বাই।